নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেলটোলৈ আজিৰে ভিডিঅ'ত আমি আলোচনা কৰিম আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ আপোনালোকৰ ৰিজাল্টটো কেতিয়ালৈ দিব মানে আপোনালোকৰ যি ছাব্বিছ হাজাৰৰ এক্সাম হৈছিল কেতিয়ালৈ ইয়াৰ ৰিজাল্টটো দিয়াৰ সম্ভাৱনা আছে সেইটো বিষয়ে আজিৰে ভিডিঅ'ত আমি আলোচনা কৰিম বহুত বন্ধু বান্ধৱীয়ে সুধি আছে যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্টটো কেতিয়ানো দিব কেতিয়ানো দিব সেইবাবে আজিৰে ভিডিঅ'ত আপোনালোকক এটা আভাস দিবলৈ চেষ্টা কৰিম যে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্টটো কেতিয়ালৈ দিয়াৰ সম্ভাৱনা আছে তেনেহ'লে বলক বন্ধু বান্ধৱীসকল পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি ছাব্বিছ হাজাৰৰ গ্ৰেড থ্ৰি ৰো গ্ৰেড ফ'ৰৰ কাৰণে এক্সাম পাতিছিল সেইটো এক্সামৰ দুটা আপোনালোকৰ দুটা প্ৰচেছত চিলেকশ্যন কৰিব মানে আপোনালোকৰ প্ৰথমতে ইয়াৰ ৰিটাৰ্ণ এক্সাম হৈছিল তাৰপিছত আপোনালোকৰ নেক্সট লেভেল টেষ্ট এটা হ'ব মানে আপোনালোকৰ নেক্সট লেভেল টেষ্টত কম্পিউটাৰ টেষ্ট স্কিল টেষ্ট আৰু আপোনালোকৰ ইণ্টাৰভিউটো ইনক্লুড হৈ আছে আৰু এই নেক্সট লেভেল টেষ্টটো দুয়োটা কেটাগৰীৰ কাৰণে হ'ব মানে আপোনালোকৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ দুয়োটাৰে বাবে হ'ব নেক্সট লেভেলটো গ্ৰেড থ্ৰীৰ বাবে আপোনালোকৰ কম্পিউটাৰ টেষ্টটো গোটেইকেইটা কমপ্লিট কৰা হৈছে গ্ৰেড থ্ৰীৰ অকল ড্ৰাইভাৰ পদৰ যি আপোনালোকৰ ড্ৰাইভিং স্কীল টেষ্টটো আছে সেইটোৰ বাহিৰে গোটেইকেইটা আপোনালোকৰ কম্পিউটাৰ স্কিল টেষ্ট আপোনালোকৰ কমপ্লিট কৰা হৈছে এতিয়া গ্ৰেড ফ'ৰৰ নেক্সট লেভেল টেষ্টটো চলি আছে মানে আপোনালোকৰ গ্ৰেড ফ'ৰৰ যি দুটা কেটা আছিল ক্লাছ এইট পাছ আৰু ক্লাছ টেন পাছ তাৰ আপোনালোকৰ ক্লাছ টেন পাছটোৰ আপোনালোকৰ ইণ্টাৰভিউটো অলৰেডি কমপ্লিট কৰা হৈছে এতিয়া ক্লাছ এইট লেভেলৰ পাছ মানে আপোনালোকৰ ক্লাছ এইট লেভেলটোৰ আপোনালোকৰ ইণ্টাৰভিউ চলি আছে যিহেতু বৰ্তমানলৈকে গোটেইখিনি নেক্সট লেভেল প্ৰচেছটো কমপ্লিট হোৱা নাই আৰু ইয়াৰ পিছত আপোনালোকৰ যি গ্ৰেড ফ'ৰৰ এইট পাছ লেভেলটোৰ ইণ্টাৰভিউ কমপ্লিট হোৱাৰ পিছতো ক্লাছ থ্ৰীৰ মানে আপোনালোকৰ গ্ৰেড থ্ৰীৰ ড্ৰাইভিং স্কিল টেষ্টটো অনুষ্ঠিত হ'ব তাৰো আপোনালোকৰ অফিচিয়েল নটিছ আহি গৈছে এঘাৰৰ পৰা ঊনৈছ তাৰিখৰ ভিতৰত মানে আপোনালোকৰ এঘাৰ ফেব্ৰুৱাৰীৰ পৰা ঊনৈছ ফেব্ৰুৱাৰীৰ ভিতৰত ইয়াৰ ড্ৰাইভিং স্কিল টেষ্টটো অনুষ্ঠিত কৰা হ'ব এতিয়া আপোনালোকক থূলমূলকৈ ক'বলৈ গ'লে ঊনৈছ ফেব্ৰুৱাৰীত যিহেতু ড্ৰাইভিং স্কিল টেষ্টটো কমপ্লিট কৰা হ'ব লগতে আপোনালোকৰ গ্ৰেড ফ'ৰৰো ইণ্টাৰভিউটো কমপ্লিট হ'ব তাৰপিছত আপোনালোকৰ গোটেইখিনি ৰিজাল্টৰ কাম হোৱাৰ পিছত পঞ্চল্লিছ দিন বা আপোনালোকৰ এক মাহৰ ভিতৰত ইয়াৰ ৰিজাল্টটো মুকলি কৰা হ'ব আচাম ইনকাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ ৰিজাল্টটো মাৰ্চৰ মাজত বা মাৰ্চৰ এণ্ডলৈ ৰিজাল্ট মুকলি কৰাৰ বহুত বেছি সম্ভাৱনা আছে আপোনালোকে গোটেই কথাখিনি বুজিবলৈ চেষ্টা কৰক যিহেতু বৰ্তমানলৈকে নেক্সট লেভেলটো আপোনালোকৰ কমপ্লিট হোৱা নাই ঊনৈছ ফেব্ৰুৱাৰী তাৰিখে ইয়াৰ আপোনালোকৰ ড্ৰাইভিং স্কিল টেষ্টটো কমপ্লিট হ'ব তাৰপিছত আপোনালোকে পঞ্চল্লিছ দিন ধৰি লৈ আপোনালোকে মেক্সিমাম পঞ্চল্লিছ দিন ধৰি লৈ আপোনালোকৰ মেক্সিমাম মাৰ্চৰ লাষ্টলৈকে ৰিজাল্ট আহি যাব হয়তো আপোনালোকৰ মাৰ্চৰ মাজতেও ৰিজাল্টটো দিব পাৰি কিন্তু আপোনালোকৰ মাৰ্চৰ লাষ্টলৈ ৰিজাল্টটো দিয়াটো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ মাৰ্চৰ এণ্ডলৈ গোটেইখিনি ৰিজাল্ট আপোনালোকৰ মুকলি কৰাৰ বহুত বেছি সম্ভাৱনা আছে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যে আপোনালোকৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ গোটেইকেইটা ৰিজাল্ট আপোনালোকৰ একেলগে মাৰ্চৰ এণ্ডলৈ মুকলি কৰাৰ বহুত বেছি সম্ভাৱনা আছে আৰু এইটো বৰ্তমানলৈকে কোনো ধৰণৰ অফিচিয়েল আপডেট অহা নাই বা আপোনালোকৰ অফিচিয়েল ন'টিছ অহা নাই কেতিয়ালৈ ইয়াৰ ৰিজাল্ট মুকলি কৰিব এইটো আমি অনুমানে কৰিছোঁ যে ছাব্বিছ হাজাৰৰ ৰিজাল্টটো মাৰ্চৰ লাষ্টলৈ দিব আৰু ইয়াৰ পিছত যদি কিবা নতুন আপডেট আহি দিয়ে আপোনালোকক নিশ্চয়কৈ জনাই দিম আপোনালোকে আমাৰ চেনেলৰ লগত জড়িত হৈ থাকিব লগতে আপোনালোকে তলত দিয়া লিংক দুটাই ক্লিক কৰি আমাৰ হোৱাটছআপ গ্ৰুপ আৰু টেলিগ্ৰাম গ্ৰুপতো জইন হৈ থাকিব পাৰে বিভিন্ন ধৰণৰ আপডেটবিলাকৰ বাবে বিভিন্ন ধৰণৰ নোটছবিলাকৰ বাবে তেনেহ'লে বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিল পুনৰবাৰ আপোনালোকক নতুন ভিডিঅ'টাৰ সৈতে নতুন ইনফৰ্মেশ্যনৰ সৈতে লগ পাম আজিলৈ ইমানেই ধন্যবাদ জয় অসম